নতুন সাজে নতুন রঙে সেজেছে সবারই মন, পূজোর দিনে হাসি গানে কাটবে খুশিতে। আৰু গাইছ, এয়া চাওক হেৰি পটাৰৰ থিমটো কিমান বেছি ধুনীয়াকৈ বনাইছে। আৰু বাকী ৱালত চাওক, ৱালত এইবোৰ চাওক কেনেকুৱা ধৰণৰ মানে ডিজাইন কৰিছে, কেনেকুৱা ধৰণৰ ডেকৰেশ্যন কৰিছে, এয়া চাওক। আৰু গাইছ, আপোনালোকে যে এইবোৰ দেখা পাইছে তলত বক্সবোৰ, ইয়াতে বোলে চৰাই ৰখা হ'ব, আৰু যিমান কলো আছে চব কলতে লাইটিং কৰা হ'ব, চব কলতে লাইট লগোৱা হ'ব। এয়া চাওক, একদম হাজাৰ হাজাৰ কলো ব্যৱহাৰ কৰা হৈছে। এইটো এটা গছ বনাই থকা হৈছে মানে মাজত, আৰু ওপৰৰ পিনে এয়া চাওক, এয়া মানে নেষ্ট হয়। হেল্ল' ৱাটছ আপ গাইছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু সদায় ভালে থাকিব। আৰু গাইছ, ইমান দিনে মানে মই ভিডিঅ' বনাবৰ কাৰণে আহিবই পৰা নাছিলোঁ, কাৰণ পূৰা বৰষুণ, মানে পূৰা কণ্টিনিউ বৰষুণ দিছে তিনিদিনমান, আৰু আজি বতৰটো অলপ ভাল কৰা দেখি কাৰণে আজি ওলাই আহিছোঁ ভিডিঅ' বনাবৰ কাৰণে। আৰু ইমান দিনে মানে বৰষুণ বতৰৰ কাৰণে যিবোৰ কাৰিকৰ আছে তেওঁলোকেও ইমান ভালকৈ কাম কৰিব পৰা নাই, কাৰণ বাহিৰৰ যিবোৰ ডেকৰেশ্যন হয় এইবোৰ কৰিব নোৱাৰি ন, বৰষুণ বতৰত বহুত বেছি প্ৰব্লেম হৈছে তেওঁলোকৰো আৰু আমাৰো প্ৰব্লেম হৈছে, কাৰণ আমি ভিডিঅ' বনাবৰ কাৰণে আহিব পৰা নাই। আৰু আজি বতৰটো ভাল হয়, অকণমান ৰ'দ ওলাইছে, সেইকাৰণে ভাবিলোঁ কি আজি যাওঁ গৈ কেনে যিবোৰ ইউনিক ইউনিক থিম হয় এইবোৰ আপোনালোকক দেখুৱাওঁ। মই চব দেখুওৱা নাই দেই, যিবোৰ ইউনিক হয় মানে সেইবোৰে আপোনালোকক দেখাইছোঁ। আৰু গাইছ, এয়া চাওক, এইবাৰ ইয়াতে হেৰি পটাৰৰ থিম বনোৱা হৈছে, এইটো চাওক কিমান বেছি ধুনীয়াকৈ বনাইছে। আৰু বাকী ৱালত চাওক, ৱালত এইবোৰ চাওক কেনেকুৱা ধৰণৰ মানে ডিজাইন কৰিছে, কেনেকুৱা ধৰণৰ ডেকৰেশ্যন কৰিছে, এয়া চাওক, একদম পূৰা মানে ৰিয়েল টাইপ দেখাবৰ কাৰণে চেষ্টা কৰিছে। আৰু আৰু গাইছ, এইবোৰত চাগে লাইটিং কৰা হ'ব, যদি লাইটিং কৰে ন তেতিয়া বহুতেই বেছি ভাল লগা হ'ব। আৰু বাকী থিমটো চাওক, ইয়াৰ দূৰৰ পৰা কিমান বেছি ধুনীয়া লাগি আছে, মানে একদম বহুত বেছি ধুনীয়াকৈ বনাইছে, মজা লাগি আছে মানে চাবৰ কাৰণে। আৰু গাইছ, এয়া চাওক হেৰি পটাৰৰ থিমটো কিমান বেছি ধুনীয়াকৈ বনাইছে। আৰু বাকী ৱালত এনেকুৱা কিবাকিবি বনাইছে, আৰু এইকেইটা নাম কি হয় মই গম নাপাওঁ। আৰু ইয়াৰ এড্ৰেছটো আপোনালোকক কৈ দিওঁ, এয়া চাওক, নতুন বস্তি দুৰ্গা পূজা কমিটি। আংকেল কি বুলি কৈছিলে জেগাটোৰ নামটো? আৰ্যনগৰ। আৰু গাইছ, যদি আপোনালোকে ইয়াতে আহিব খোজে তেনেহ'লে আৰ্যনগৰ নতুন বস্তি, এইটো হ'ল ইয়াৰে লোকেশ্যন যদি আপোনালোকে আহিব খোজে। আৰু বাকী ভিতৰৰ পিনে আপোনালোকক এতিয়া দেখুৱাই দিওঁ, এয়া চাওক, ভিতৰৰ পিনে ৱালত এনেকুৱাকৈ বনোৱা হৈছে, আৰু এইটোৰ নামটো কিবা ডবি নে কিবা আছিলে চাগে দেই, বাকীখিনিৰ নাম মই নাজানো বাৰু, আপোনালোকে যদি জানে তেনেহ'লে কোনটো কি হয় কমেণ্ট কৰি কিনে জনাব। মানে যিখন হেৰি পটাৰ মুভি হয় তাৰে কেৰেক্টাৰ দেখাইছে, আৰু কেইটামান কেৰেক্টাৰ দেখাইছে, চব দেখুৱা নাই, বাকী এইটো এটা হয়। একদম পূৰা বহুত বেছি ধুনীয়াকৈ বনাইছে, আৰু ওপৰৰ পিনে এনেকুৱা ডেকৰেশ্যন কৰিছে, এয়া চাওক। আৰু মুভিখনত যি যি বস্তু আছিলে মানে এইখিনি অকণমান দেখুৱাবৰ কাৰণে চেষ্টা কৰিছে আৰু, কাৰণ বহুত বেছি সৰু জেগা হয়, কিন্তু সৰু জেগাটো ইমান বেছি ধুনীয়াকৈ যে বনাইছে সেইকাৰণে বহুত বেছি মজা লাগিছে। মানে এতিয়াও চাগে অলপ চলপ কাম বাকী আছে, যেতিয়া কমপ্লিট হৈ যাব তেতিয়া আৰু বহুত বেছি ভাল লগা হ'ব। বাকী মূৰ্তি সেয়া আগত আপোনালোকে দেখিব পাৰিছে, ইয়াতে পূজা হ'ব মানে। আৰু গাইছ, আপোনালোকক ইয়াৰে আৰ্যনগৰৰ যিটো হেৰি পটাৰ থিম হয় এইটো আপোনালোকক দেখুৱালোঁ, আৰু ইয়াৰে ওচৰতে মানে বহুত ভাল ভাল থিম বনাই আছে, তো সেয়াও এতিয়া আপোনালোকক গৈ কেনে দেখুৱাওঁ। আৰু গাইছ, এতিয়া মই বেলেগ এটা লোকেশ্যনত আহিছোঁ, ইয়াৰে প্ৰথমতে আপোনালোকক থিমটো দেখুৱাই দিম, তাৰপিছত ইয়াৰে লোকেশ্যনটো কৈ আছোঁ। আৰু এয়া আপোনালোকে যে মোৰ চাৰিওপিনে দেখা পাইছে, একদম হাজাৰ কলহ ব্যৱহাৰ কৰি কেনে মানে ইয়াৰে থিমটো বনোৱা হৈছে, আৰু এয়া আপোনালোকে দেখা পাইছে ইয়াতে মানে বহুত কলহ ব্যৱহাৰ কৰি কেনে ইয়াৰে থিমটো বনোৱা হৈছে। এয়া চাওক, একদম হাজাৰ হাজাৰ কলহ ব্যৱহাৰ কৰা হৈছে। আৰু গাইছ, চাওক কিমান বেছি ধুনীয়া লাগি আছে, আৰু এওঁলোকে প্ৰত্যেক বছৰে পূৰা ইক' ফ্ৰেণ্ডলি থিম বনায়। যোৱাবাৰো আপোনালোকে গমে পাইছিলে পূৰা ইক' ফ্ৰেণ্ডলি আছিলে, আৰু এইবাৰো পূৰা ইক' ফ্ৰেণ্ডলি হয়। আৰু এয়া চাওক, ইয়াতে মূৰ্তিখিনি কিমান বেছি ধুনীয়াকৈ বনাইছে, কিমান বেছি ধুনীয়া লাগি আছে। আৰু বাকী এইটো যে বনাইছে এইটো বেত আৰু খেৰ ব্যৱহাৰ কৰি কেনে বনাইছে। আৰু গাইছ, আপোনালোকে যে এইবোৰ দেখা পাইছে তলত বক্সবোৰ, ইয়াতে বোলে চৰাই ৰখা হ'ব, আৰু যিমান কলহ আছে চব কলতে লাইটিং কৰা হ'ব, চব কলতে লাইট লগোৱা হ'ব। আৰু বাকী এইটো যে আপোনালোকে দেখা পাইছে এইটো এটা গছ বনাই থকা হৈছে মানে মাজত, আৰু ওপৰৰ পিনে এয়া চাওক, এয়া মানে নেষ্ট হৈছে, এয়া চাওক, এটা দুটা তিনিটা এনেকৈ তিনিখন লগোৱা হৈছে ওপৰত। বাজছে নূপুর এলো যে পূজোর লগন, আৰু গাইছ, ইয়াতে বোলে বহুত চৰাই আনি কেনে লগোৱা হ'ব, একদম চাৰিওপিনে বহুত চৰাই আনি কেনে লগাব। আৰু যেতিয়া কমপ্লিট হৈ যাব, যেতিয়া চাৰিওপিনে লাইটিং কৰা হ'ব, তেতিয়া আৰু বহুত বেছি ভাল লগা হ'ব। এতিয়া চাওক কিমান বেছি ধুনীয়াকৈ বনাইছে, একদম যেতিয়া চবতে লাইটিং কৰা হ'ব ৰাতি আৰু বহুত বেছি ধুনীয়া লগা হ'ব। এইটো হৈছে কমপ্লিট বেতৰ, এইটো বেতৰ, এইটো পিঞ্জিৰা হয়, হয় হয়, গতিকে ইয়াতে লগা গৈছে এইবাৰ পিঞ্জিৰা থিমটো। ইয়াৰে ওপৰতো চৰাই তৰাই থাকিব, সেইটো এটা গছডাল, গছডালৰো এইবিলাকে ধৰি লওক যেনেকৈ আমাৰ
চৰাই বিলাকে বালুলি অলমাই থাকে, টকো গছত আর তামোল গছত হেনেকুয়া থিম এইটো। আৰু এইটো ধৰি লও এই কলহা বিলাক আছে এইবিলাকতো চৰাই থাকিব, এনেকুৱা চৰাই পিঞ্জিৰা এইটোৱে থিম আৰু এইবাৰ। আৰু পুৰা ধুনীয়াকৈ চাগে লাইটিং কৰা যাব, লাইটিংটো বহুত লাইট আছে ইয়াতে, কলহয় আছে মোটামুটি আমাৰ হাজাৰ হাজাৰটা কলহত হাজাৰটা কলহ লাইট লাগিবই লাগিবই। তাৰ উপৰি আপোনাৰ এইবিলাক তলৰ এইবিলাক বক্স আছে, বক্সবিলাকত চৰাই থাকিব, তাতো থাকিব লাইট। বাকী দাদা বাজেট কিমানমান হ'ব গোটেই থিমটোৰ? অল টোটেল বাজেট 15 লাখ। হয় হয়। বাকী দাদা এবাৰ এড্ৰেছটো কৈ দিয়ক যাতে ভিউৱাৰ্ছে আহি কেনে চাব পাৰে। বিষ্ণুপুৰ মেইন ৰোড, এন এছ ৰোড, কাঠফুল। হয়, কাঠফুল এইটো এড্ৰেছটো। হয় হয়। মেইন হ'ল এন এছ ৰোড যিটো। হয় হয়। আমাৰ এইখিনি জেগাটো এন এছ ৰোডত পৰত। হয় হয়, সেইটো এন এছ ৰোড। আৰু গাইছে এয়া ইয়াতে দুজন ভাই আছে, ক'ৰ পৰা আহিছে তোমালোক? পাঠশালা। চ' পাঠশালাৰ নে আৰু বেলেগ বেলেগো আছে? গুৱাহাটীৰ আছে ন, মানে আমাৰ অসমৰ লোকেলে আৰু চব কাৰিকৰ। অঁ, বাকী কেনেকুৱা লাগিছে ইয়াতে কাম কৰি? ভালে লাগিছে, ভালে লাগিছে ন। আৰু বাকী ইহঁতেও ছাবস্ক্ৰাইব কৰি ল'লে পুৰা চাবা দেই ভিডিঅ'।